যিসকল পৰীক্ষাৰ্থীৰ প্ৰস্তুতি বহুত ভাল হৈছে তোমালোকে এই ভিডিঅটো স্কিপ কৰিব পাৰা। যিসকল পৰীক্ষাৰ্থীৰ তেওঁলোকৰ প্ৰস্তুতিক লৈ মনত কোনো শংকা আছে তোমালোকে এই ভিডিঅটো শেষলৈকে চাবা। ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে যিকেইটা বিষয়ৰ পৰীক্ষা হৈ গ'ল প্ৰায়বোৰ প্ৰশ্নৰ আৰ্হি সলনি হৈছে। ভিডিঅটোৰ মাধ্যমেৰে মই তোমালোকক কথা এটা জনাব বিচাৰোঁ যে এতিয়া মাত্ৰ কেইটামান কমন প্ৰশ্ন চাই গ'লে পৰীক্ষাত হয়তো সমস্যা হ'ব পাৰে। তোমালোকে কেৱল মাত্ৰ কমন প্ৰশ্ন চোৱাৰ বিপৰীতে দৰকাৰী বিষয়বোৰ ভালদৰে বুজি লোৱা, ধাৰণাবোৰ আয়ত্ত কৰা, যাতে পৰীক্ষাত নিজেই বোধশক্তি প্ৰয়োগ কৰি উত্তৰ কৰিব পাৰা। যদিওবা প্ৰশ্নবোৰ পাঠ্যক্ৰমৰ ভিতৰৰ পৰাই আহে, কিন্তু প্ৰশ্নৰ ৰূপ আৰু আৰ্হি সলনি হ'ব পাৰে। মই ভাবোঁ যদি ভিন্ন ৰূপৰ প্ৰশ্নৰ সৈতে প্ৰস্তুতি কৰা, প্ৰস্তুতিৰ সমল বহল কৰা, তেতিয়া নিশ্চয় লাভান্বিত হ'বা। চিলেবাছ মতে মেইন টেক্সটবুকখন ভালদৰে পঢ়া। পৰীক্ষাত অচিনাকি প্ৰশ্নটো দেখাৰ লগে লগে আতংকিত নহ'বা। ডেছক্ৰিপশ্যনত চিলেবাছখন পাবা। চিলেবাছখন চালে নিজেই বুজি পাবা প্ৰতিটো ইউনিটৰ কোনকেইটা বিষয় বেছি ইম্পৰ্টেণ্ট। এনেদৰে কৰিলে হয়তো অলপ হ'লেও সহায়ক হ'ব। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এখন মডেল প্ৰশ্ন কাকতো পাবা। যদি মন হয় PDFটো ডাউনলোড কৰি প্ৰেক্টিচ কৰিব পাৰা। মই নকওঁ যে এইখন মাত্ৰ প্ৰেক্টিচ কৰিবা বা ইয়াৰে পৰা সকলোখিনি আহিব, এইকাৰণে প্ৰেক্টিচ কৰিব কৈছোঁ, ই ঠিক কিবা এটা লাভ হয়েই কিজানি। যিসকলে আগতেই এই পেপাৰখন প্ৰেক্টিচ কৰিছা তোমালোকে বেলেগ কোনো মডেল প্ৰশ্ন কাকত প্ৰেক্টিচ কৰিব পাৰা বা আগতে পঢ়াবোৰ পুনৰ ৰিভাইজ কৰিব পাৰা, এইটো তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব। আজিৰ ভিডিঅ'টো ইমানতে এৰিলোঁ। পৰীক্ষালৈ শুভেচ্ছা থাকিল, ধন্যবাদ।